গুড মৰ্নিং গাইজ, ৱেলকাম টু মাই ব্লগ। আৰু আজি আৰু নতুন এটা ব্লগ লৈ আপোনাৰ আগত আহিছোঁ। বতৰটো দেখিব পাৰিছে, ইমান ৰ'দ দিছে মানে কি ক'ম আৰু। মই হাত দীঘল পিন্ধিব লগা হৈছে। মোৰ এতিয়া অকণমান এঠাইত যাব লগা আছে। বাইকখন অকণমান ৰিপেয়াৰ কৰোঁ, মানে বাইকখন অকণমান বেয়া হৈছে। চ' আপোনালোকে চাই থাকক। অ'কে, তাৰপিছত গাড়ীৰ অৱস্থা, মই গাড়ী ঠিক কৰি আহিছোঁ। টায়াৰটো চেঞ্জ কৰিলোঁ, ইউটিউব চেনেলত দিম। তাৰমানে ইউটিউব চেনেল এটা আছে, এই টায়াৰ চাওক, নতুন টায়াৰ লগালোঁ। ইউটিউব চেনেল এটা আছে, তাতে দিওঁ। আমাৰ দাদাৰ নতুন দোকান, নামটো এইখন চাব পাৰিছে, নতুন দোকান দাদাৰ এইখন। চ' আগতে সোণাপুৰৰ কলেজৰ গেটৰ আগতে আছিলে, এতিয়া ইয়াতে শ্বিফ্ট কৰিছে। এইটো চাব পাৰিছে, ডিগাৰু গেটৰ ওচৰতে। আপোনালোকে পাৰিলে ভিজিট কৰিব। বহুত কম দামতে টায়াৰ টিউব, গাড়ীৰ যিকোনো বস্তু ইয়াতে পাই যাব। ছাৰ্ভিচিং কৰাই, মই ছাৰ্ভিচিংটো কৰাই লওঁ। চাব পাৰিছে। চ' টায়াৰটো চেঞ্জ কৰিলোঁ, ছাৰ্ভিচিং, মবিলটো ডাউন দিওঁ। বহুত কম দামতে দাদাই দিয়ে। চ' চাব পাৰিছে দোকান। হেলমেট পাব আপোনালোকে, টায়াৰ টিউব যিমান আছে, গাড়ীৰ বাইকৰ যিমান সামগ্ৰী চব ইয়াতে পাব। চ' বহুত টকা গ'ল আজি যে মোৰ গাড়ী ভাল কৰোঁতে। চাব পাৰিছে, মবিলটো ডাউন দিছোঁ, এতিয়া টায়াৰটো লগালোঁ। নতুন টায়াৰ ধুনীয়াকৈ চিয়েটৰ, দামটো বহুত বেছি, কৰি উপায় নাই। গাড়ীখনটো অলপ ভালকৈ ৰাখিব লাগিব। মবিলটো চেঞ্জ কৰিম, মবিল লগাম। যিটো মবিল লগাওঁ চাওঁ কিমান থাকে, দামটো বহুত। এখন ধুনীয়াকৈ কৰি লৈ লওঁ। লাগি থাকে তেতিয়া বাইকখনে মোৰ এতিয়া হাৰতি ফুৰিব গৈ থাকিম বহুত জেগাত। চব বঢ়িয়া। অ'কে আছে। নতুন টায়াৰ বঢ়িয়া, নতুন চিট কভাৰ। বা তাত গাড়ী ধুব দি দিছোঁ। ইমান টকা খৰচ কৰিলোঁ আৰু গাড়ীখন নোধোৱাকৈ একেলগে যাওঁ। ধুই ধাহি একদম ধুনীয়াকৈ হেৰি কৰি যাম। এই ভাইটিকেইটা ধুব, শিখৰ খাই বোলে সিহঁতে। দিম দেই শিখৰ আৰু কিতে বস্তুকে দি দিম, ভালকৈ ধুই দিয়ে বুলি ক'ব। এই ভাইটিকেইটা বোলে ধুই দিব। এই কেনেকৈ ভালকৈ ধুবিনে নাই? হা, ভালকৈ ধুই দিবি না? এইটো সোণাপুৰৰ ওচৰতে হয়। আপোনালোকে গাড়ী চাড়ী ধুব পাৰে আৰু কম দামতে ধুই দিয়ে। চেনেলটো ছাবস্ক্ৰাইব কৰি দিম বুলি কৈ দিয়ে আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি দিব হয় না? ঠিক আছে, বঢ়িয়া। আজি নতুন বনাই দিবি না, ভাইৰেল কৰি দিবি না আজি? চ' গাইজ আহি পালোঁ ৰুম। ধুনীয়াকৈ এতিয়া ফ্ৰেছ হৈ ল'ম। ফ্ৰেছ হৈ আপোনালোকক দেখুৱাম আৰু ভিডিঅ'টো এডিট কৰিম। কি কৰিলোঁ গাড়ীখন চাব পাৰিব আপোনালোকে। ঠিক আছে নাই এবাৰ ঠিক ঠাক না? বাছ অ'কে, ঠিক আছে। ত' গাইজ আজিলৈ এইখিনিয়ে সামৰণি মাৰিম। আৰু মই এণ্ডিং ভিডিঅ'টো নকৰিলোঁ, বাট ইয়াতে মই ভইচ ৰেকৰ্ডাৰতে কৈ দিলোঁ আপোনালোকক। যদি ভাল পালে ভিডিঅ'টো চাই প্লিজ লাইক, শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব। চ' কিপ ৱাচিং হিৰক্স মিটৰ। থেংক ইউ।